গুগল এপযোগে বড়ো ভাষার ই লার্নিংৰ পদক্ষেপ। দেশ বিদেশৰ প্ৰতিনিধিৰে উখল মাখল বড়ো সাহিত্য সভাৰ অধিবেশন। পাটগাঁৱৰ ৰাণী খালাইশ্ৰী পথাৰত বৰ্ণাঢ্য পৰিৱেশ। কোকৰাঝাৰ সদৰ চহৰৰ পৰা 30 কিলোমিটাৰ দূৰৈৰ পাটগাঁৱৰ সৰলভাঙা নৈৰ ৰাণী খালাইশ্ৰী পথাৰত 23 ফেব্ৰুৱাৰীৰ পৰা 4-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে বড়ো সাহিত্য সভাৰ এই 62 সংখ্যক এই কেন্দ্ৰীয় অধিৱেশন। অধিবেশনৰ আজি তৃতীয় দিনা অৰ্থাৎ শনিবাৰে পুৱা সংগঠনৰ পতাকা উত্তোলনেৰে তৃতীয় দিনাৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে বড়ো সাহিত্য সভাৰ সভাপতি তৰেণ বড়োৱে। পতাকা উত্তোলনৰ পাছতে স্বেচ্ছাসেৱক আৰু স্বেচ্ছাসেৱিকাৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে বড়ো সাহিত্য সভাৰ সভাপতিগৰাকীয়ে। পতাকা উত্তোলনৰ পাছতেই শহীদ বেদীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বড়ো সাহিত্য সভাৰ উপসভানেত্ৰী ৰমেলা ইছলাৰীয়ে। ইয়াৰ পাছে পাছে শহীদ বেদীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে সভাপতি তৰেণ বড়ো, এপছৰ সভাপতি দীপেন বড়ো আৰু অভ্যৰ্থনা সমিতিৰ সভাপতি তথা বিধায়ক লৰেঞ্চ ইছলাৰীয়ে। বড়ো সাহিত্য সভাৰ প্ৰয়াত কৰ্মী সাহিত্যিকসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে সভাৰ উপসভাপতি সীতানাথ বসুমতাৰীয়ে। বড়ো সাহিত্য সভাৰ পতাকা উত্তোলন কৰি সভাপতি তৰেণ বড়োৱে বড়ো ভাষাক নতুন চিন্তা চৰ্চাৰে আগবঢ়াই নিবলৈ তথ্য প্ৰযুক্তিৰ সহায় লোৱা বুলি মন্তব্য কৰে। নতুন প্ৰজন্মক বড়ো ভাষাক আদৰি ল'বলৈ গুগল এপত বড়ো ভাষাৰ অনুবাদকে ধৰি ই লাৰ্ণিং ই এডুকেশ্যনৰ ওপৰত প্ৰাধান্য দিয়া হ'ব বুলি কয় তৰেণ বড়োৱে। আমি ভৱিষ্যতে এই বড়ো ভাষাটো এটা লিংক লেংগুৱেজ কৰাৰ কাৰণে আৰু আমি ডিজিটেলাইজ ইণ্ডিয়াৰ লগত খাপ খুৱাই পেলাই কাম কৰি যোৱাৰ কাৰণে বড়ো সাহিত্য সভাৰ নিখিল বড়ো ছাত্ৰ সন্থাকে আদি কৰি আমাৰ যিমান মানে জাতীয় সংগঠন আছে এইসকলে মানে অহৰহ চিন্তা কৰিব আৰু আমাক সহায় কৰি যাব আৰু আমি ৰাজনীতি পেট্ৰনেছটো আমি সদায় বিচাৰিম। আমি এতিয়া যিহেতু এই ভাষাটো ভাৰত সংবিধানৰ 8ম অনুচ্ছেদত অন্তৰ্ভুক্ত ভাষা, গতিকে আমি 24টা ভাষাৰ ভিতৰত যিহেতু বড়ো ভাষাটো স্বীকৃতিপ্ৰাপ্ত ভাষা, গতিকে আমি সাংগঠত আৰু আমাৰ অসম বিধানসভাত যেনেকৈ মানে এটা ভাষাইদি কৈ থাকিলে মানে 24টা ভাষাত মানে ট্ৰেঞ্চলেশ্যন হ'ব, সেইটো কাৰণে আমি এটা চিন্তা কৰিছোঁ যে এইটো মানে গুগলছ ট্ৰেঞ্চলেশ্যন এপটো আমি আৰম্ভ কৰিছোঁ আৰু আমাৰ টেকনিকেল কেইজনমান মানুহ আমি ইয়াত নিয়োগ কৰিছোঁ, কাম কৰি আছোঁ আৰু ই লাৰ্ণিং ই এডুকেশ্যন ই টিচিঙৰ আমি চিন্তা চৰ্চা কৰি আছোঁ, ই লাইব্ৰেৰীৰ কথা চিন্তা কৰি আছোঁ আৰু আৰ্কাইভছৰ কথাটো চিন্তা কৰি আছোঁ আৰু ইতিমধ্যে আমি এই বড়ো ভাষাটো আমি লিংক লেংগুৱেজ কৰাৰ কাৰণে আমি ষ্টাডি চেণ্টাৰ য'ত মানে বড়ো ভাষা ভাষী থাকিলেও বড়ো ভাষাটো পঢ়িব নোৱাৰে লিখিব নোৱাৰে সেইটো যাতে এক্টিভাইড হয় তেখেতসকলক আমি এইবিলাক শিক্ষণ দিয়াৰ কাৰণে আমি বড়ো লাৰ্ণিং চেণ্টাৰ খোলাৰ কাৰণে ব্যৱস্থা লৈছোঁ আৰু ইতিমধ্যে যোৱা হ'ল 6 নৱেম্বৰত আমি গান্ধী হিন্দুস্তানীৰ এই অফিচত নতুন দিল্লীত এটা মানে বড়ো অনুসন্ধান ৰিচাৰ্চ চেণ্টাৰ হিচাপে আমি মানে ইয়াত উদ্বোধন কৰা হ'ল আৰু ষ্টাৰ্টিং পইণ্ট আমি কৰিলোঁ আৰু পশ্চিমবংগতো আমি এনেকুৱা ধৰণৰ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু অসমৰ কিছুমান এলেকাত য'ত বড়ো ভাষাটো মানে সকলোৱে যাতে মানে সহজে শিকিব পাৰে এই কথাবিলাক আমি চিন্তা কৰি পেলাই আমি ইনফৰমেশ্যন টেকনলজিৰ লগত প্ৰতিযোগিতামূলক সেই যুগৰ লগত খাপ খুৱাই পেলাই কাম কৰাৰ কাৰণে আমি আগবাঢ়ি যাম। আনহাতে এপছৰ সভাপতি দীপেন বড়োৱে বড়ো ভাষা মাধ্যমত বহু প্ৰত্যাহ্বান আহি পৰা বুলি মত ব্যক্ত কৰি এই প্ৰত্যাহ্বানক কেনেকৈ সমাধান কৰা হ'ব সেই বিষয়ে অধিৱেশনত গুৰুত্ব পাব বুলি মন্তব্য কৰে। মূলতঃ 3টা বিষয় আমি গুৰুত্ব সহকাৰে লৈছোঁ।
আৰু বড়ো সাহিত্য সভাৰ প্ৰতিনিধি এই যি সভাত আমি সেই বিষয়টো আলোচনা কৰিম। বড়ো ভাষা আমি মাতৃভাষা হিচাপে আৰু বিশ্বৰ আটাইতকৈ চুইটেষ্ট ভাষা হিচাপে আমি কেনেকৈ বিস্তাৰ কৰিব পাৰিম, এইটো আমাৰ প্ৰথমটো প্ৰস্তাৱ হ'ব। দ্বিতীয় কথাটো হ'ল যে বড়ো মাধ্যম আমি কেনেকৈ জীয়াই ৰাখিম। আজি বড়ো মাধ্যমখন এটা বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু এই প্ৰত্যাহ্বানটো হ'ল যে বড়ো মাধ্যমৰ যিখিনি বিদ্যালয় আছে সমগ্ৰ অসমত তাত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে, আৰু যিহেতু ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে তো বহুতো বিদ্যালয় প্ৰাথমিক বিদ্যালয়বিলাক এতিয়া বহুতো জিলাত এইটো নাইকিয়া হৈ গ'ল, এইটো মানে মৰিবলৈ ধৰিছে। আৰু এখন এখন মানে প্ৰাথমিক বিদ্যালয়ত চাৰিজন পাঁচজন ছয়জন বা আঠ দহজন মানে ছাত্ৰ ছাত্ৰী দি পাঠদান কৰিবলগীয়া হৈছে। তো চৰকাৰখনক আমি আহ্বান জনাইছোঁ যে যিমানখিনি বড়ো মাধ্যমত বিদ্যালয় আছে প্ৰাথমিক বিদ্যালয় বা আপাৰ প্ৰাইমাৰী বিদ্যালয় সেইবিলাক জীয়াই ৰাখিব লাগে আৰু ছাত্ৰ ছাত্ৰীক ইয়াক বঢ়োৱাৰ কাৰণে বড়ো জনগণে বড়ো মানে মা দেউতাই বা বড়ো গাৰ্জেনসকলে সকলোৱে ইয়াত যোগদান কৰিব লাগিব। নিখিল বড়ো ছাত্ৰ সন্থা এই যে বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছে যাৰ কাৰণে বিদ্যালয় মৰিবলৈ ধৰিছে সেইটো লৈ পেলাই আজি আলোচনা কৰিম আৰু আমি প্ৰস্তাৱ আনিছোঁ আৰু এই আলোচনাৰ যোগেদি পুনৰ এবাৰ বড়ো মাধ্যমৰ বিদ্যালয়ক জীয়াই তুলিবৰ কাৰণে আমি যিকোনো পন্থা লৈ পেলাই আমি কাম কৰিবলৈ আমি প্ৰস্তুত আৰু গোটেই সাহিত্য সভাৰ প্ৰতিনিধি সভাই এই ক্ষেত্ৰত সমৰ্থন দিব আৰু এইটো এটা ডাঙৰ প্ৰত্যাহ্বান কাৰণ আমি এইটো চকুদি নেদেখোঁ কিন্তু এইটো আমি মনেদি আৰু বাস্তৱত এইটো আমি উপলব্ধি কৰিছোঁ। তিনি নম্বৰ কথাটো হ'ল বড়ো মাধ্যম বড়ো ভাষা আৰু বড়ো জাতিৰ স্বাৰ্থত আমি আজিৰ তাৰিখত মাধ্যম যদি জীয়াই থাকিব লাগিব ছাত্ৰ আমাৰ শিক্ষক নিযুক্তি প্ৰদান কৰিব লাগে আৰু বৰ্তমান বহুতো বিদ্যালয়ত শিক্ষকৰ অভাৱ হৈছে, টেট শিক্ষক নিযুক্তি হোৱা নাই আৰু অসম চৰকাৰে যিখিনি বিজ্ঞাপন দিছিল টেটৰ মানে এপইণ্টমেণ্টৰ কাৰণে তাতো বহুতো মানে জিলাত বড়ো মাধ্যমৰ বিদ্যালয়ত টেট যি মানে পদ খালী হৈ আছে য'ত টেট দি এপইণ্টমেণ্ট দিব লাগে সেই পদসমূহ তেওঁলোকে দেখুওৱা নাই। সেই ক্ষেত্ৰত আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক কৈছোঁ, ডাইৰেক্টৰ ডাঙৰীয়ানি কৈছোঁ আৰু অনাগত দিনত ইয়াক নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব আমি এইটো দৃঢ় বিশ্বাসে আৰু পৃথিৱীত বসবাস কৰা। উল্লেখ্য যে অধিৱেশনৰ আজি তৃতীয় দিনা বহিঃপ্ৰস্ত বাংলাদেশ আৰু নেপালৰ উপৰিও দেশ তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা হাজাৰ হাজাৰ প্ৰতিনিধি, সাহিত্যিক, বুদ্ধিজীৱী আৰু বড়ো জনগোষ্ঠীৰ বিশিষ্ট ব্যক্তিৰ সমাগমেৰে উথপ থপ হৈ পৰে সৰল ভাঙা নৈৰ পাৰৰ ৰাণী খালাই শ্ৰীপথাৰ। কুকুৰাচাৰৰ পৰা বিশেষ ৰিপৰ্ট, দ্য ষ্টাৰ নিউজ।